Hello, this is Deepika ma'am. Welcome to Deepika's tutorial point. সদায় ব্যৱহাৰ হোৱা কিছুমান সৰু সৰু ইংৰাজী বাক্য। সজাগ হওক, be alert. সজাগ হওক, be alert. অতি উত্তম, excellent. অতি উত্তম, excellent. আন এটা লৈ লোৱা, have another one. আন এটা লৈ লোৱা, have another one. মই বুজি পাই গলো, I got it. মই বুজি পাই গলো, I got it. বুজি পালা, got it. বুজি পালা, got it. আপোনাৰ পিছফালে, behind you. আপোনাৰ পিছফালে, behind you. বুজি পালা, understood. বুজি পালা, understood. বুজি পাই গলো, I understood. বুজি পাই গলো, I understood. খন্তেক ৰব, just wait. খন্তেক ৰব, just wait. অনুগ্ৰহ কৰি অপেক্ষা কৰক, please wait. অনুগ্ৰহ কৰি অপেক্ষা কৰক, please wait. ঢাকনিখন খুলি দিয়া, open the lid. ঢাকনিখন খুলি দিয়া, open the lid. টেপটো বন্ধ কৰি দিয়া, turn off the tap. টেপটো বন্ধ কৰি দিয়া, turn off the tap. টেপটো খুলি দিয়া, turn on the tap. টেপটো খুলি দিয়া, turn on the tap. ক'তো মুখ নালাগক, touch wood. ক'তো মুখ নালাগক, touch wood. এনেকুৱাই হ'ল নহয়নে, that's the spirit. এনেকুৱাই হ'ল নহয়নে, that's the spirit. ওলোটা উত্তৰ নিদিবা, don't talk back. ওলোটা উত্তৰ নিদিবা, don't talk back. মই খালো, I have eaten. মই খালো, I have eaten. মই খাইছো, I have eaten. মই খাইছো, I have eaten. ইংগিত নিদিব, don't gesture. ইংগিত নিদিব, don't gesture. কাজিয়া নকৰিবা, don't fight. কাজিয়া নকৰিবা, don't fight. আৰু এনে ধৰণৰ নতুন নতুন ভিডিঅ' পাই থাকিবৰ বাবে আমাৰ দীপিকাছ টিউটৰিয়েল পইণ্ট ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু লগতে ভিডিঅ'টো চাই কেনে পালে তলৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক আৰু লগতে লাইক এণ্ড শ্বেয়াৰ কৰক।